নমস্কাৰ বন্ধুসকল, মই আজি উপস্থিত আছোঁ ৰজাবাৰী এগৰাকী বিশিষ্ট চিত্ৰশিল্পী শংকৰ লোচন বৰাৰ ওচৰত। তেখেতে আজি বহু বছৰৰ পৰা ঘৰতে বিভিন্ন ধৰণৰ চিত্ৰ অংকন কৰি আছে। আপোনালোকে দেখিছে তেওঁৰ সন্মুখত বিভিন্ন ধৰণৰ তেওঁ অঁকা চিত্ৰসমূহ আছে। শংকৰ লোচন নমস্কাৰ। নমস্কাৰ। তুমি এই চিত্ৰশিল্পৰ লগত কিমান বয়সৰ পৰা জড়িত হৈ আছা? মই একেবাৰে সৰুকালৰ পৰাই জড়িত হৈ আছোঁ, মই স্কুলত পঢ়া দিনৰ পৰাই। আৰু তুমি এই চিত্ৰশিল্প অঁকাৰ কথাটো কাৰ মানে বিষয়টো কাৰ পৰা শিকিলা? মই কমাৰগাঁও আৰ্ট স্কুললৈ গৈছিলোঁ। তাত আছিলে ৰঞ্জু পাঠক ছাৰ, প্ৰতাপ বৰা ছাৰ, তেওঁলোকৰ পৰাই তেনেকৈ শিকা হৈছিলে আৰু। আৰু বিশেষকৈ চিত্ৰশিল্পৰ লগত জড়িত হোৱাৰ পৰা তুমি বিশেষভাৱে কাৰ পৰা সহায় পাইছা এই ক্ষেত্ৰত? ঘৰত মোৰ মা দেউতা, স্কুলৰ শিক্ষাগুৰু, তেনেকৈ সকলোৰে পৰা সহায় পাইছোঁ তেনেকৈ আৰু। আৰু তুমি এখন বিদ্যালয় চলাই আছা বুলিও আমি গম পাইছোঁ, বিদ্যালয়খনৰ নামটো কি? শংকৰদেৱ আৰ্ট এণ্ড ক্ৰাফ্ট, ৰজাবাৰীত আছে, শংকৰদেৱ শিশু নিকেতনতে আছে। বৰ্তমান তাতে ছাত্ৰ ছাত্ৰী কিমান? ছাত্ৰ ছাত্ৰী আছে এতিয়া কমেও 50-70 ভিতৰত আছে। মানে বৰ্তমান কৰোণা মহামাৰী চলি থকাৰ কাৰণে বিদ্যালয় এতিয়া বন্ধ হৈ আছে, অনলাইন ক্লাছ হৈ আছে। বিদ্যালয় লগত আৰু কোন কোন জড়িত হৈ আছে? বিদ্যালয়ৰ লগত স্কুলৰ দুজনৰ শিক্ষাগুৰু আছে, ফাগুন আচাৰ্য আছে, গতকী আচাৰ্য আছে, ভাস্কৰ হাজৰিকা আচাৰ্য আছে, তাৰপৰা আৰু মোৰ দুজনমান ষ্টুডেণ্ট আছে তেনেকৈ। এয়া তেখেতে অঁকা বিভিন্ন ধৰণৰ চিত্ৰ। চিত্ৰশিল্পৰ লগত জড়িত তুমি কিমান বছৰ বুলি হ'ল বুলি ক'লা? মই গম নোপোৱাৰ পৰাই আৰু, সৰুৰ পৰাই আৰু। বৰ সুন্দৰভাৱে ছবিসমূহ তেখেতে অংকন কৰিছে। শেহতীয়াভাৱে অঁকা আৰু কিবা ছবি আছে নেকি তোমাৰ?